আগৰ চিচা গয় পিছফালে গৈ ইয়াত পালে আচৰিত এক্সিডেণ্ট হ'ব লাগিব। মানে চিচাখন যেতিয়া আগফালৰ পৰা আহি ইয়াত পৰি গৈছে, চকচোন কিন্তু সঞ্চাৰ একোৱেই নহ'লে, কটো চোট লগা নাই, চিচা উঘালি চিচা উঘালি কিন্তু ইয়াত পালেহি। গাড়ী ধৰিলেগৈ বোলে কহৰাত গৈ ঘুমাৰ ইয়াতে বোলে পিছে গিচাই এতিয়া আগে মাৰ দিয়ে। আজিৰ বৰজুইত এক্সিডেণ্টটোৱে সঁচাকৈ আচৰিত, কাৰণ মইতো দোকানত বহি আছিলোঁ কিন্তু দেখি নাপালোঁ, কিন্তু শব্দটো শুনিয়ে মই ওলাই গ'লোঁ দোকানখন বন্ধ কৰি। কিন্তু তাত দেখিছোঁ ল'ৰাটো চেহেৰাটো উঠাব নহ'লে বাৰু, কিন্তু সকলোৱে পানী পানী বুলি চিঞৰতে মই পানী আনিবলৈ যাওঁতে গ'ল, কিন্তু তথাপিতো আনি মেলি পানী মই দিছোঁ। কিন্তু দিয়াৰ পিছত গাড়ীখনৰ বিষয়ে সুধিলোঁ, ৰাইজে ক'লে মাৰি ধৰি বোলে কঁহাত ফোন কৰিবলৈ, ফোনো কৰিলোঁ কিন্তু ধৰিলেগৈ বাৰু শুনা আহিছোঁ। কিন্তু এক্সিডেণ্টটো বোলে হৈছে এনেকুৱা, খুন্দা খোৱাৰ পিছত পিছফালৰ পৰা মাৰিলে বোলে গাড়ীখন বোলে ওপৰত বোলে গুচি গ'ল, বোলে গুচি যোৱাৰ পিছত এতিয়া আকৌ বোলে চিধাকৈ ধুনীয়াকৈ পৰিছে, চকচোন কি যে এক্সিডেণ্ট। ভাগ্য ভাল যেনিবা, এতিয়া এই ড্ৰাইভাৰজনৰ কি অৱস্থা হৈছে আমিতো গম পোৱাগৈ নাই, তথাপিতো পিছত আপোনালোকক জনাম বাৰু নিশ্চয়, তাৰে আশাৰে। নমস্কাৰ।